মৰমৰ ছাত্ৰ-ছাত্ৰী সকললৈ প্ৰীতি আৰু শুভেচ্ছা জনাই মোৰ ইউটিউব চেনেল জ্ঞান সন্ধানলৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ তোমালোক সকলো ভালে আছা। আজি মই তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ অন্তৰ্গত লেসন নং 6 দ্য জয় অফ লিভিং পাঠটো তোমালোকলৈ লৈ আহিছোঁ। ব'লাচোন আমি পাঠটোৰ বিষয়ে আলোচনা কৰোঁ। উই অল লাভ গেমছ এণ্ড স্পৰ্টছ। আমি সকলোৱে খেল ধেমালিবোৰ ভাল পাওঁ। উই ৱাটছ দেম ইন দ্য ফিল্ড, ইন দ্য ট্ৰেকছ এণ্ড ইন দ্য টেলিভিশ্যন স্পৰ্টছ প্ৰগ্ৰামছ। আমি এই খেল ধেমালিসমূহ কেতিয়াবা খেলপথাৰত, কেতিয়াবা ট্ৰেকত আৰু কেতিয়াবা টেলিভিশ্যন প্ৰগ্ৰামবোৰত দেখোঁ। নহয়নে বাৰু? তোমালোকে নিশ্চয় এই খেল ধেমালিবোৰ দেখা, টিভি চালে টিভিত দেখা পাবা, কেতিয়াবা খেলপথাৰলৈ ওলাই গ'লে খেলপথাৰত দেখা পাবা, নিজেও খেলা, নহয় জানো? ভেৰি গুড। These are some of the expression that you may have heard. তলত দিয়া ফটোকেইখন যেন দেখিছা, সেই ফটোকেইখন এনেকুৱা কিছুমান এক্সপ্ৰেশ্যন যিবোৰ তোমালোকে কেতিয়াবা শুনিছা। এতিয়া আমি প্ৰথম ছবিখন চোৱাচোন। প্ৰথম ছবিখনত এজনী ছোৱালীয়ে ট্ৰেকত দৌৰিছে। তাতে কৈছে প্ৰথম পইণ্টটো, উইথ দ্য লাষ্ট বিট অফ ষ্ট্ৰেংথ স্মিতা ৰেন টু দ্য ফিনিছ লাইন। স্মিতাই শেষ পৰ্যন্ত যেনেকৈ নহওক অন্তিম সীমা অতিক্ৰম কৰিবৰ কাৰণে চেষ্টা অব্যাহত ৰাখিছে। উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ, তোমালোকক যেতিয়া দৌৰ প্ৰতিযোগিতা হয়, দৌৰ প্ৰতিযোগিতা হওঁতে এডাল লাইন দিয়ে, সেই লাইনডাল ক্ৰছ কৰিলেহে তোমালোকক ফাৰ্ষ্ট বা ছেকেণ্ড বা থাৰ্ড তেনেকৈ ধৰা হয়। ঠিক তেনেদৰে স্মিতাই কি কৰিছে, স্মিতাৰ এডাল লাইন আছে, সেই লাইনটো ক্ৰছ কৰিব লাগিব, ক্ৰছ কৰিলেহে তাই কমপ্লিট হ'ব। সেইকাৰণে তাই যেনেকৈ নহওক সেই লাইনটো ক্ৰছ কৰিবৰ কাৰণে চেষ্টা অব্যাহত ৰাখিছে। এতিয়া ছেকেণ্ড ছবিখন চোৱাচোন। ছেকেণ্ড ছবিখনত কি দেখিছা? ছেকেণ্ড ছবিখনত এজনী ছোৱালী আছে আৰু এটা ল'ৰা আছে। ল'ৰাটোৱে ছোৱালীজনীলৈ এটা ৰিং থ্ৰ' কৰি দিছে। 2 নম্বৰ পইণ্টটোত কৈছে থ্ৰ' দ্য ৰিং টু হাৰ। ৰিংটো তাইলৈ দলিয়াই দিছে। থ্ৰ' মানে দলিয়াই দিয়া। 3 নম্বৰ ছবিখন চোৱা। তাতে আছে এজনী ছোৱালীয়ে এটা বল নেটখনৰ ওপৰেদি কোবাই দিছে। চি হিট দ্য বল অভাৰ দ্য নেট। তাই নেটখনৰ ওপৰেদি বলটো কোবাই দিছে। এতিয়া আমি দ্বিতীয় পৃষ্ঠালৈ যাম। দ্বিতীয় পৃষ্ঠাত কৈছে ৰিড দ্য ফলোয়িং ষ্টৰি এবাউট এ বয় নেম তৰুণ। তৰুণ নামৰ ল'ৰাটোৰ বিষয়ে এটা গল্প ইয়াত দিছে। সেই গল্পটো আমাক পঢ়িবলৈ কৈছে। তোমালোকে মনোযোগ দি চাই যাবা। মনোযোগ দি চাই গ'লেহে তোমালোকে পাঠটো আয়ত্ত কৰিবলৈ সক্ষম হ'বা। তৰুণ slowly took his football boots off. He was thinking of the next day match. তৰুণে লাহেকৈ তাৰ ফুটবলটো লৈছে আৰু বুটযোৰ লৈছে। লৈ সি কালিলৈ হ'বলগীয়া খেলখনৰ বিষয়ে চিন্তা কৰি আছিলে। দ্য ইণ্টাৰ স্কুল মেটছ ৱেৰ গয়িং অন। ইতিমধ্যে ইণ্টাৰ স্কুল খেলসমূহ আৰম্ভ হৈ গৈছে। তৰুণছ টিম হাৰ্ড প্ৰেক্টিছ ৱেল। তৰুণৰ যিটো দল আছিল, সেই দলটোৱে সুন্দৰকৈ বা ভালকৈ প্ৰেক্টিছ কৰিছে। হি ৱাজ গয়িং টু মেক চিয়'ৰ দ্য প্লেড ৱেল। সি নিশ্চিত যে সি ভাল খেলিব, সেইটো সি নিশ্চিত। হি উড বি প্লেয়িং ফৰ টিম এ এগেইনষ্ট টিম বি অফ দ্য নেইবাৰিং স্কুল। সি টিম এৰ হৈ খেলিব আৰু ওচৰৰে এখন বিদ্যালয়ৰ টিম বিৰ এগেইনষ্টত খেলিব। সি ভাবিছিল টমৰ'জ মেটছ উইল বি দ্য মষ্ট ইম্পৰ্টেণ্ট ওৱান ফৰ টিম এ। অহাকালিলৈ যিখন খেল হ'ব, সেই খেলখন টিম এৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ এখন খেল হ'ব। অন দ্য ফলোয়িং ডে এট 3 PM। সেইদিনাখন 3 বজাত তৰুণ এণ্ড হিজ টিম ৱেণ্ট টু দ্য ফুটবল গ্ৰাউণ্ড। তৰুণ আৰু তাৰ দলটো খেলপথাৰলৈ ফুটবল গ্ৰাউণ্ডলৈ গৈছিল।
টিম বি ৱাজ অলৰেডি দেয়াৰ অলৰেডি টিম বিটো তাত আছিলেই দেয়াৰ প্লেয়াৰ্ছ লুক কনফিডেণ্ট আৰু সিহঁতৰ খেলুৱৈসমূহ আত্মবিশ্বাস যিটো কনফিডেণ্টলি আছিলে আমি জিকিমেই খেল এখন খেলিবলৈ হ'লে কি আমি চবেই মনত এটা কনফিডেণ্ট লৈ ল'ব লাগিব যে আমি জিকিমেই হয়নে নহয় আত্মবিশ্বাস নাথাকিলে কোনো কামতে সফলতা অৰ্জন কৰিব নোৱাৰি ঠিক তেনেদৰে এখন খেল খেলাৰ আগতে নিজে ভাবিব লাগিব যে আমি জিকিম আমি ভাল খেলিম যদি সেই ভাল খেলিম বা আত্মবিশ্বাসটো নাথাকে তেতিয়া তুমি কি হ'বা অট'মেটিক খেলখনত হাৰি যাবা সেয়েহে মানুহৰ কনফিডেণ্টটো থাকিব লাগে কিবা এটা কাম কৰিব পাৰিম বুলি কনফিডেণ্টটো থাকিলেহে আত্মবিশ্বাসটো থাকিলেহে তুমি সফলতা অৰ্জন কৰিব পাৰিবা The players of the two teams shook hands আৰু দুইটা টিমৰ খেলুৱৈসকলে ইজনে সিজনক হেণ্ডশেক দিছিল The referee tossed a 1 rupee coin and team B won the toss আৰু ৰেফাৰীজনে কি কৰিছিলে এটা মুদ্ৰা লৈ এটকীয়া মুদ্ৰা লৈ টছ কৰিছিলে আৰু টছত টিম বি জিকিছিল With the kick off by Team B, the match started. আৰু টিম বিয়ে ফুটবলটো শ্বুট মাৰি খেলখন আৰম্ভ কৰিছিল It was tougher than what Torun had imagined. তৰুণে যেনেদৰে ভাবিছিলে সেইদৰে খেলখন খুব টাফ আছিল Team B knew that Torun was the best player of Team A. টিম বিয়ে ভালকৈ জানিছিল যে এই টিমৰ তৰুণ এজন ভাল খেলুৱৈ সুদক্ষ খেলুৱৈ The players of Team B targeted him from the beginning. সেই কাৰণে কি কৰিছিলে টিম বিয়ে প্ৰথমৰ পৰাই তৰুণক টাৰ্গেট কৰি আছিলে They were always around him and stop him from kicking the ball by force. আৰু সেই কাৰণে সিহঁতে কি কৰিছিলে সিহঁতৰ টিম বিৰ খেলুৱৈসকলে তৰুণক আগুৰি ধৰিছিলে আগুৰি ধৰি তাক ফ'ৰ্চ দি বল শ্বুট মাৰিবৰ কাৰণে ফ'ৰ্চ দি বল ছুটিয়াবলৈ সুবিধা দিয়া নাছিলে হি প'জ টু গ্ৰাউণ্ড ছেভাৰেল টাইমছ আৰু সি বহু সময়ত গ্ৰাউণ্ডত ৰৈ যাব লগা হৈছিল কিয়নো যদি এজন খেলুৱৈক 3-4জনে যদি আগুৰি ধৰিলে বলটো ছুটিয়াব পাৰিব জানো নিশ্চয় নোৱাৰে ধৰা তুমিয়ে খেলিছা তোমাক যদি 2-3টাই যদি আগুৰি ধৰিলে তুমিতো বলটো আগলৈ লৈ যাব নোৱাৰিবা বা ভালকৈ শ্বুট মাৰিব নোৱাৰিবা আৰু ভালকৈ শ্বুট মাৰিব নোৱাৰিলে গোল ক'ৰ পৰা হ'ব আৰু সিহঁতি জানিছিলে যে এই টিমৰ তৰুণে ভাল খেলে হয়নে নহয় এতিয়া তোমালোকে সেই তৰুণ নামৰ ল'ৰাজনৰ যিটো গল্প আছিলে সেই গল্পটোৰ প্ৰথম খণ্ড তোমালোকলৈ আগবঢ়ালোঁ আৰু পুনৰবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ